Hello and welcome to Genshine Civil Services Academy. সকলোৰে ভাল আশা কৰো সকলোৰে ভাল তো আমি কি কৰি আছিলো আমি ইকোনমিক্সৰ এমসিকিউ কৰি আছিলো তো মই কৈছিলো 50টা এমসিকিউ কৰোৱাম বুলি হয় নহয় তো 50টা এমসিকিউ কৰোৱাম বুলি কৈছিলো কিন্তু মাজতে কি হল গা বেয়া হল মোৰ আৰু আহিনাখন আমাৰ টেকনিক্যাল প্ৰবলেমৰ কাৰণে আমি লাইভটো আধাতে হেক কৰিব লগা হল কিন্তু এতিয়া তেখত মোৰ গা বেয়া হল আমি আকৌ মই ঘৰ গলো কিবা কিবি এইবিলাক হল তো এতিয়া আকৌ বাকি যেটা ৰিমেইনিং কোৱেশ্চন আছে এটা কৰাম তো তোমালোকে বহুতে সুধি আছে যে বাকি কেটা কেতিয়া কৰাব 50টা কৰিম বুলি কয় 22টা হল তো সেই কাৰণে মানে বাকি যেটা ৰিমেইনিং কোৱেশ্চন আছে সেই ৰিমেইনিং কেটা আজি হেক কৰিম তো ইয়াৰ হেক হোৱাৰ লগে লগে ইকোনমিক্সৰ ক্যাশ কোৰ্স আমাৰ হেক হ'ব আৰু আমাৰ এতিয়ালৈকে আমাৰ ইতিমধ্যে বেটচ লঞ্চ হৈ গৈছে বহুতে সকলো গম পাইছে চাগে তো আমাৰ বেটচ লঞ্চ হৈ গৈছে তো নেক্সট বেটচ আমাৰ নেক্সট মান্থত ষ্টাৰ্ট হ'ব মানে এতিয়া আমাৰ চলি আছে এইবিলাক মানে এইবিলাক কামবিলাক যিবিলাক থাকে আৰু কৰিবলগীয়া তো নেক্সট বেটচৰ ষ্টাৰ্ট হ'ব যদি কাৰবাৰ মানে ইচ্ছা আছে যে APSC বা ADRE বা বেলেগ যিবিলাক আমাৰ ডিপাৰ্টমেন্টাল এক্সাম তো প্ৰত্যেকৰ কাৰণে এটা স্পেসিফিক বেটচ লঞ্চ কৰা হৈছে যে আমাৰ আসাম গভৰ্ণমেন্টৰ বেলেগ এক্সাম বিলাক হক যিবিলাক ডিপাৰ্টমেন্টাল এক্সাম বুলি কওঁ আমি তো বৰ্তমান ডিপাৰ্টমেন্টাল এক্সাম বিলাকো কি হয় টাফ হৈ গৈ আছে ADREও কাৰণেও এটা নতুন বেটচ APSC কাৰণে নতুন বেটচ তো আমাৰ প্ৰত্যেকটোৰ কাৰণে এটা স্পেসিফিক বেটচ লঞ্চ হৈ গৈছে অলৰেডি আৰু আমাৰ ক্লাছ বিলাক চলি আছে অফলাইন অনলাইন দুটা মডতে চলি আছে তো এইটা তো আমাৰ ক্যাশ কোৰ্সৰ ফ্ৰী ক্যাশ কোৰ্স ইউটিউবত আমি দিম বুলি কৈছিলো যেটো এই কাৰণে আমাৰ এইখিনি ক্যাশ কোৰ্স চলি আছে তো যিসকলে কৰিব বিচাৰা আমাৰ ক্যাশ কোৰ্স গিটা মানে যিসকলে আমাৰ কৰিব বিচাৰা আমাৰ লগত জড়িব বিচাৰা তোমালোকে আহিব পাৰা আমাৰ লগত কন্টাক্ট কৰিব পাৰা তো এতিয়া আমি সেশনটো আৰম্ভ কৰো সময় বেছিকে নষ্ট নকৰি সেশনটো আৰম্ভ কৰো 22 নম্বৰ লকে ইনাখন আমি কৰিছিলো ভাবে 22 নম্বৰটো আপোনাক কৈ দিও যে which body regulates the security market in India কোন তলৰ কোনটো বডিয়ে আমাৰ মাৰ্কেটটো ৰেগুলেট কৰে ইণ্ডিয়াৰ যেটো মাৰ্কেট আছে সেই মাৰ্কেটটো কোনে ৰেগুলেট কৰে তো এইটো আমাৰ তোমালোকৰ ADRE APSC যিকোনো ধৰণৰ ডিপাৰ্টমেন্টাল এক্সাম সবতে এইবিলাক সোধে তো যিসকলে পাৰা আনসাৰটো দি দিবা মই সেই 1 সেকেন্ড বা 2 সেকেন্ড সময় ৰম 1 সেকেন্ড বা 2 সেকেন্ড সময় ৰোৱাৰ লগে লগে হিন্নাখন আমাৰ সেশনটো বহুত ইন্টাৰেষ্টিং হৈছিলে তো গটিকে যিসকলে আছা লাইভটো শেয়াৰ কৰা যাতে তোমালোকৰ লগতে বেলেগ বিলাকৰ লাভ হয় এনে অদৰকাৰী বিলাক শেয়াৰ কৰি থকাতকে দৰকাৰী বস্তুবিলাক শেয়াৰ কৰিলে তোমালোকৰ ওয়েটটো বাঢ়িব হয় নহয় তো সেই কাৰণে যিসকলে পঢ়িম বুলি ভাবিছা তো আমাৰ লগত জয়েন হোৱা আৰু এটো আনসাৰটো দিয়া কোনটো হ'ব which of the following which body regulates the security market in India RBI SEBI NABARD and SIDBI so what is RBI what is SEBI what is NABARD and SIDBI so কোনটো হ'ব ইয়াতে হ'ব আমাৰ আনসাৰটো ইয়াতে আমাৰ আনসাৰ কোনটো হ'ব ইয়াতে আমাৰ আনসাৰ হ'ব SEBI যিসকলে শেয়াৰ মাৰ্কেটৰ লগত তোমালোক জানা অলপ হলো শেয়াৰ মাৰ্কেটৰ কথা তোমালোকে গম পাবা যে ইয়াতে জড়িত হৈ আছে SEBI কাৰণ RBI কাম নহয় এটো নাবাৰ্ডৰ কাম হয় এগ্ৰিকালচাৰ সিডিবিৰ কামো নহয় এটো তো RBI কামো নহয় বাছিলে কোন বাছিলে SEBI তো সিকিউৰিটি মাৰ্কেটৰ লগত জড়িত বেংকটো হৈছে বা অৰ্গানাইজেচনটো হৈছে কোন হে অৰ্গানাইজেচনটো হৈছে আমাৰ SEBI ঠিক আছে সিকিউৰিটি মাৰ্কেটৰ লগত জড়িত আমাৰ অৰ্গানাইজেচনটো হৈছে SEBI ওকে ঠিক আছে Next question. The term demographic dividend refers to demographic dividend কোনটো বুজাবো এটো সুধিছে the term demographic dividend refers to increase in tax collection advantage due to larger working age population rise in export increase in inflation the demographic dividend কি হবে demographic dividend আয়া আনসার লাগে what is the answer of demographic dividend তো কি হয় ডেমোগ্ৰাফিক ডিভিডেন্ড সেবি হয় পাৰ্থ হৈছে তোমাৰ পাৰ্থ সেবি তুমি দিলা আনসাৰটো তো ডেমোগ্ৰাফিক ডিভিডেন্ড কি হয় ডেমোগ্ৰাফিক ডিভিডেন্ডৰ এক কোনটো অপচন হ'ব ইনক্ৰিজ ইন ট্যাক্স কালেকশন অ্যাডভান্টেজ অর ডিউ টু লার্জ ওয়ার্কিং এজ পপুলেশন রাইজ ইন ইনফ্লেশন এন্ড দ্য লাস্ট বাট নট দ্য লিস্ট ইনক্রিজ ইন ইনফ্লেশন তো ইনক্রিজ ইন ইনফ্লেশন হ'ব নে নহয় কোনটো হ'ব ইয়াৰ ভিতৰত 1 সেকেন্ড বা 2 সেকেন্ড সময় লম তাতকে বেছি সময় নলও কি হ'ব ডেমোগ্ৰাফিক ডিভিডেন্ড ইনক্রিজ ইন ট্যাক্স কালেকশনৰ লগত ডেমোগ্ৰাফিক ডিভিডেন্ডৰ কোনো লেনা নাই
টেক্স কালেকশন তো এটা বেলেগ চেপ্টাৰ, ডেমোগ্ৰাফিক ডিভিডেন্ড এটা বেলেগ। ডেমোগ্ৰাফি আমি কোন এই জায়গাটো ডেমোগ্ৰাফি কেনে কৰো, ডেমোগ্ৰাফিৰ লগত টেক্স কালেকশনৰ একো লেনা নাই, ঠিক আছে। ডেমোগ্ৰাফিৰ লগত টেক্স কালেকশনৰ একো লেনা নাই। এক্সপোৰ্টৰ লগত একো লেনা নাই। এক্সপোৰ্ট, ডেমোগ্ৰাফি আৰু এক্সপোৰ্ট দুইটা সেপাৰেট বস্তু, ঠিক আছে। এটা যদি নৰ্থত এটা ওয়েষ্টত দুইটা বেলেগ বেলেগ বস্তু, কেতিয়াও এটো লগ নহয়, ঠিক আছে। তাৰপিছত ইনফ্লেশন, ইনফ্লেশনত আমি ইমান পঢ়িলো, আমি ইনফ্লেশন ইমানেই পঢ়িলো কিন্তু কত আমি ডেমোগ্ৰাফিক ডিভিডেন্ড শব্দটো বিচাৰি নাপালো। তো যেতিয়া আমি গম পালো যে টেক্সৰ লগত এটো নহয়, এক্সপোৰ্টৰ লগত এটো নহয়, ইনফ্লেশনৰ লগত ই নহয়, তো বাচিলে কি? বাচিলে অপশন বি। So B will be the answer of demographic dividend. Demographic dividend refers to the advantage due to large working age population. So যিমানে working age population বেছি হ'ব সিমানে demographic dividend টো বেছি হ'ব। হেতু কথাই বুজোৱা হৈছে কোন demographic dividend, ঠিক আছে। Next question লৈ যাও 25. GST is direct tax only, indirect tax only, corporation tax or wealth tax? কি হ'ব? GST কি হয়? So what is GST? তো এই 50টাৰ ভিতৰত তোমালোকৰ এটা দুটা হলো কোনোবা নহয় কোনোবা এটা কোৱেশ্চন পেপাৰত তোমালোকৰ ৰিফ্লেক্ট হৈ যাব। তো হয়তো তাৰ সিলেবাসটো চেঞ্জ হ'ব পাৰে, কাৰণ এবাৰ তোমালোকে যেহেতু যিসকলে ইউপিএসসি পেপাৰখন চাইছা, তো তাত কেনেকুৱা আহিছে? তো তাত আহিছে এনেকুৱা x y এনেকে দি দিছে, হয় নহয়? যে x is a man, he belong to some country, he received Nobel prizes and who is x তেনেকুৱা ধৰণৰ আহিছে। তো এপিএসসিও কেনেকুৱা ধৰণৰ দিব পাৰে যে x is a person, belong to some community, belong to other religion, belong to something, then what rights he will derive from the constitution. তো তেনেকুৱা ধৰণৰ এপিএসসি তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাকে দিব এবাৰ, ঠিক আছে। যে আমাৰ যিবিলাক তোমাৰ পলিটি হওক বা ইকনমিক্স হওক বা জিওগ্ৰাফি হওক বা আসাম হওক, তো সবৰ পৰা তোমালোকে এক্সপেক্ট কৰিবা যে এপিএসসি কেতিয়াও তোমালোকক ডাইৰেক্ট কোৱেশ্চন আৰু নুহুদে। গতিকে কি হয়, এপিএসসি বহুত ওপৰলৈ গুচি গ'ল, এপিএসসি বহুত ওপৰৰ মাল হৈ গ'ল, ঠিক আছে। যেনেকে আমি কওঁ আমাৰ ডায়লগ নাই জানো বহুত ওপৰৰ, তো এপিএসসি এটা বহুত ওপৰলৈ গুচি গ'ল। তো এপিএসসি আৰু এতিয়া সেই লিংকত নাই যে তোমালোকক ডাইৰেক্ট কোৱেশ্চন সুধিব। তো এইখিনি কোৱেশ্চন তোমালোক ডাইৰেক্ট এইকাৰণে দিছো যাতে তোমালোকে ইনডাইৰেক্টলি যিখিনি কোৱেশ্চন আহিব তোমালোকে পাৰা যাতে। কাৰণ তোমালোকে প্ৰথমতে বেসটো ক্ৰিয়েট কৰিব লাগিব। আমি যেতিয়া এটা ঘৰ বনাও, ঘৰ বনালে কি হয়, প্ৰথমতে তাৰ বেসটো আমি ক্ৰিয়েট কৰো, বেসটো আমি তাৰ ষ্ট্ৰং কৰো, তাৰ ওপৰত তোমালোকে এটা মহল বনোৱা, দুটা মহল বনোৱা, যিমান ফ্লোৰ বনোৱা বনাই থাকা। কিন্তু যদি বেসটো তোমালোকৰ মজবুত নহয়, তো তেতিয়া কি হ'ব? তেতিয়া তোমালোকৰ বিল্ডিংটো কমজোৰ হ'ব, উইক হ'ব, ভাঙি যাব, ধুমুহা আহিলে গ'ল, টিং বোলে উৰি ক'ৰবাত ছটখনে উৰি গুচি গ'ল বোলে, ঠিক আছে। তো সেইকাৰণে তোমালোকৰ বেসটো ক্ৰিয়েট কৰিবৰ কাৰণে, বেসটো ষ্ট্ৰং কৰিবৰ কাৰণে মই এইখিনি লৈ আহিছো। তো হোৱাট ইজ জিএসটি? জিএসটি ইজ ডাইৰেক্ট টেক্স অনলি, হয় নে নহয়? জিএসটি ডাইৰেক্ট নে ইনডাইৰেক্ট হয়? জিএসটি ডাইৰেক্ট নে ইনডাইৰেক্ট? জিএসটি ইনডাইৰেক্ট টেক্স নে ডাইৰেক্ট টেক্স? কৰ্পোৰেচন টেক্স হয় নেকি? ওয়েলথ টেক্স হয় নেকি? কি হয়? জিএসটি আমি জিএসটি ডাইৰেক্ট দিও নেকি? আমি জিএসটি ডাইৰেক্ট গৈ দিও নেকি? যে আমি গৈ পেলাই কওঁ নেকি লগ মোৰ জিএসটি টো লৈ লওক বুলি? আমি ইনকাম টেক্স অফিচত যাওঁ নেকি যে মোৰ টেক্সটো লৈ লওকচোন, মোৰ টেক্সটো লৈ লওক, মোৰ জিএসটি টো লৈ লওক? আমি নকওঁ নহয়। তো আমি তাৰমানে ডাইৰেক্ট টেক্স নহয়, ঠিক আছে। কৰ্পোৰেচন টেক্স নহয়, ওয়েলথ টেক্স, আমি প্ৰপাৰ্টি টেক্স দিও নেকি? আমি নিজৰ প্ৰপাৰ্টি দিলে জিএসটি দিও নেকি? নহয়। তো জিএসটি কি হয়? জিএসটি হয় ইনডাইৰেক্ট টেক্স, ঠিক আছে। তো জিএসটি কি হয়? ইনডাইৰেক্ট টেক্স। So which among the following indicates economic growth? So economic growth है कौन तो बुझाए? Which among the following indicates economic growth? Rise in poverty, increase in real GDP, fall in production, increase in imports only. तो एक गुटे की नहीं बोस्तु डॉलर पूर्ण की ताई बुझाबो जे आमार इन इकोनॉमी तो ग्रोथ होइसे, ठीक है से? इधर पास हुआ कौन तो होगा आंसर? কোনটো হ'ব? ৰাইজ ইন পভাৰ্টি। পভাৰ্টি বাঢ়িলে আমাৰ জিডিপি বাঢ়ে। এইটো তেতিয়াই বাঢ়িব যেতিয়া তোমালোকে হোৱাটছআপ ইউনিভাৰ্চিটিৰ পৰা পঢ়িবা, ঠিক আছে। হোৱাটছআপ ইউনিভাৰ্চিটিৰ পৰা পঢ়িলে কি হ'ব? যে আমাৰ ইকনমিক গ্ৰোথ হৈছে, কাৰণ বিকজ অফ উই আৰ ৰাইজিং ক'ত? পভাৰ্টি। বিকজ আৱাৰ পভাৰ্টি ইজ ৰাইজিং, দ্যাটছ ৱাই আৱাৰ ইকনমিক গ্ৰোথ ইজ অলছো ডেভেলপিং, অলছো গ্ৰোথিং। নহয়, কোনটো হ'ব? ৰাইজ ইন পভাৰ্টি। রাইজ ইন পভাৰ্টি কি হ'ব? হ'ব নেকি ৰাইজ ইন পভাৰ্টি? তোমাকে নিজে হবা যে আমাৰ দেশত যদি দৰিদ্ৰতা বৃদ্ধি হৈ যায়, আমাৰ দেশত যদি পভাৰ্টি ইনক্ৰিজ হৈ যায়, আমি গ্ৰোথ কৰিম? নকৰো। তো তাৰ মানে নহয়। ফল ইন প্ৰডাকশন। তো
তো ইকনমিক্স জিডিপি মানে কি জিডিপি লগত ডাইৰেক্ট গ্ৰোথ কি আছে গ্ৰোথ মানে কি গ্ৰোথ কেতিয়া হ'ব যেতিয়া আমাৰ ইনকাম বৃদ্ধি হ'ব যেতিয়া আমি আমাৰ জিডিপি ইনক্ৰিজ হ'ব তো জিডিপি ইনক্ৰিজ কেতিয়া হ'ব যেতিয়া আমাৰ প্ৰডাকশন ইনক্ৰিজ হ'ব তো ফল ইন প্ৰডাকশন ইজ নট ডাইৰেক্টলি ৰিলেটেড টু not related to economic growth. Economic growth is only happen when the production is increasing. ঠিক আছে তো fall in production is not related to economic growth. So when there is no economic growth, then there is no production. ঠিক আছে যেতিয়া production নহব তেতিয়া আমাৰ কেতিয়াও economic growth নহব তো এই স্টেটমেন্টটো কিবা ভুল হৈ যাব তো increase in imports only তো imports only হলেও কি হ'ব আমাৰ কেতিয়াও economic growth নহয় আমি অকল import কৰি থাকিলে আমাৰ growth হ'ব নেকি নহয় আমাৰ উল্টা কি হ'ব আমাৰ পইচা বিলাক খৰচ হ'ব তো বাচিলে কোনটো increase in the real GDP. When our GDP will increase, then automatically it will help to increase the economic growth. Okay? তো আমাৰ ওচৰত কোনটো অপচন থাকিব তো আমাৰ ওচৰত অপচন এটাই থাকিব হেতু হ'ব when the GDP will increase it automatically indicates the economic growth. ঠিক আছে হৈছে increase in real GDP হৈছে So open market operations are conducted by SEBI, NABARD, RBI, SBI. তো open market operation মই পঢ়াইছিলো কেতিয়া যেতিয়া fiscal policy আমি পঢ়িছিলো কাৰণ ইকনমিক্সৰ এই কোৱেশ্চনবিলাক কৰিবৰ কাৰণে তোমাক বেসিক যিখিনি নলেজ যিখিনি মই অলৰেডি দি থৈ দিছো তোমালোকক আমাৰ যেটা প্ৰিভিয়াস ইয়াৰ ক্লাছ প্ৰিভিয়াস যেটা ক্লাছ আছে সেই ক্লাছবিলাক তোমালোকে চাই লবা বহুত শৰ্ট ক্লাছ বহুত শৰ্টকে মই বুজাই দিছো তোমালোকক তাতকে তোমালোকক বেছি ইকনমিক্স নালাগে তো তোমালোকে যদি ইকনমিক্স বুজিব বিচাৰা সেই ক্লাছবিলাক এবাৰ চাই লবা চাই তোমালোকে কোৱেশ্চনবিলাক কৰি দিবা আৰু trust in the process আৰু তোমালোকে বিশ্বাস কৰা এইকিটা কোৱেশ্চনৰ দ্বাৰা তোমালোকৰ ইকনমিক্স হৈ যাব বাকি যিখিনি লাগে সেইখিনি আমাৰ কাৰেন্ট এফেয়াৰ্ছত অলৰেডি আমাৰ কভাৰ হৈ আছে তো তোমালোকে আমাৰ কাৰেন্ট এফেয়াৰ্ছ খিনি চাই লবা যিখিনি আৰু এক্সট্ৰা কাৰেন্ট এফেয়াৰ্ছ আছে সেইখিনি তাতে তোমালোকে পাই যাবা আৰু যিখিনি ষ্টেটিকৰ কাৰণে তোমালোকক কি লাগিব যিখিনি নলেজ অলৰেডি দিছো সেইখিনি নলেজ তোমালোকে যদি একুৱায়াৰ কৰিছা তো তোমালোকৰ কাৰণে ইকনমিক্স হৈ যাব কাৰণ তোমালোকে যদি এবাৰ চোৱা UPSC যিখন পেপাৰ তাতে 70 to 80% স্ট্যাটিক আহিছে ঠিক আছে তো স্ট্যাটিক উইদাউট স্ট্যাটিক তুমি একো এক্সাম ক্র্যাক কৰিব নোৱাৰা ঠিক আছে উইদাউট স্ট্যাটিক তুমি একো এক্সাম ক্র্যাক কৰিব নোৱাৰা স্ট্যাটিক লাগিবই তোমালোকে দেখিছা হিষ্ট্ৰি পৰা এবাৰ কিমান আহিছে অলমোস্ট 18 টা মান কোৱেশ্চন হিষ্ট্ৰি পৰা আহিছে এনশিয়েন্ট মিডিয়েভেল এন্ড মডাৰ্ন মিলাই অলমোস্ট 18 টা কোৱেশ্চন আহিছে ঠিক আছে তো তোমালোকে নাভাবিবা যে তোমালোকে অকল কাৰেন্ট এফেয়াৰ্ছ পঢ়ি তোমালোক ৰজা হৈ যাবা নহয় নো এইটো মানে মিথ তোমালোকক কোনে কৈ দিলে যে এবছৰ কাৰেন্ট এফেয়াৰ্ছ পঢ়ি যোৱা তোমালোকৰ হৈ যাব কাৰেন্ট এফেয়াৰ্ছৰ কোনো লিমিট নাই কাৰেন্ট এফেয়াৰ্ছৰ কিবা সীমা আছে নেকি কাৰেন্ট এফেয়াৰ্ছৰ একো সীমাই নাই কাইলে হৈ যোৱাটো কাৰেন্ট এফেয়াৰ্ছ যদি মই কিবা এটা ডাঙৰ কথা কৈ দিলো যদি ধৰা মই অসমৰ মুখ্যমন্ত্ৰী হৈ থাকিলো তেন মই যদি এটা কিবা এটা কথা ডেলিভাৰ দিলো হেতুৱে লগালগ কাৰেন্ট এফেয়াৰ্ছ হৈ যাব কাইলৰ কাৰণে ঠিক আছে তো কাৰেন্ট এফেয়াৰ্ছৰ কোনো সীমা নাই এতিয়ালৈকে APSC তেওঁলোকে পেপাৰখন নাকাটে তেতিয়ালৈকে তোমালোকে কাৰেন্ট এফেয়াৰ্ছ চাই থাকিব লাগিব কাৰেন্ট এফেয়াৰ্ছ নহয় যে মই আজিৰ পৰা এক বছৰ আগৰ সব কাৰেন্ট এফেয়াৰ্ছ পঢ়ি দিলো আৰু একদম APSC দি দিব নিদিয়ে তো তাৰ কাৰণে তোমালোকৰ কাৰেন্ট এফেয়াৰ্ছটো কি হয় এইটো সপোন মানে কি হয় তুমি আজি ধুনীয়া সপোন এটা দেখিলা ৰাতিপুৱা পাহৰি গলা কিন্তু কেতিয়াবা সপোনটো মনত থাকে হয় নহয় তো সেই তেনেকুৱা চান্সৰ কথা কিন্তু তুমি যদি ষ্টেটিকটো তোমাৰ যদি মজবুত থাকে ন তোমাক কোনো হৰাব নোৱাৰে মেইন কথা তোমাৰ ষ্টেটিকটো ক্লিয়াৰ হৈ থাকিলে তুমি কাৰেন্ট এফেয়াৰ্ছটো ভাৰমে যায় ঠিক আছে কাৰেন্ট এফেয়াৰ্ছ ভাৰমে যায় যদি তোমাৰ ষ্টেটিকটো হৈ আছে তো ষ্টেটিকৰ কাৰণে পঢ়িবই লাগিব আৰু যিখিনি মই পঢ়াইছো সেইখিনি চাবই লাগিব আৰু যদি তোমালোকে যিসকলে চাইছা তো বহুত ভাল কৰিছা যিসকলে নাই চোৱা তেতিয়া তোমালোকে গৈ চাই ল'বা এবাৰ ঠিক আছে এবাৰ গৈ চাই ল'বা ওপেন মাৰ্কেট অপাৰেচন মই পঢ়াইছিলো তো ইয়াৰ আনসাৰটো কি হ'ব ওপেন মাৰ্কেট অপাৰেচনৰ আনসাৰটো হ'ব RBI শুদ্ধ হৈছে তো ওপেন মাৰ্কেট অপাৰেচনৰ আনসাৰটো কি হ'ব ওপেন মাৰ্কেট অপাৰেচন ইজ কন্ডাক্টেড বাই RBI সেবিৰ কাম নহয় সেবি আমি দেখিলো সিকিউৰিটি ডিপোজিট নাবাৰ্ডৰ কাম কি নাবাৰ্ডৰ কাম এগ্ৰিকালচাৰ SBI is not higher authority of banking system so who is the higher authority of banking system the higher authority is RBI कारण की मैं कोई जे हर बैंक का एक बैंक होता है उसे हम RBI कहते हैं ठीक है सर तो minimum support price is announced for the minimum support price is announced for what MSP is announced for which of the following কি হ'ব industrial goods agricultural crops imported products and petroleum products কোনটো হ'ব MSP তোমালোকে শুনিয়ে থাকা নিউজত যে
কৃষকসকলে কি কৰিছে আন্দোলন কৰিছে এমএসপি ৰ কাৰণে কি হ'ব কোনটো হ'ব এমএসপি ইজ ডাইৰেক্টলি ৰিলেটেড টু হুইচ অফ দা ফলোইং MSP is related to which of the following? Which of the following? MSP is for industrial goods. No, industrial goods or MSP no. Is for imported products. No. Is for petroleum products. No. So, kuntu basi thakile okol agricultural crops. So, hoday monot rakhiba je MSP is for only for agricultural crops. So, minimum support price. যে আমি কৃষকসকলৰ কাৰণে আমি এমএসপি আনো আৰু হেতু হৈছে এগ্ৰিকালচাৰাল ক্ৰপছৰ কাৰণে তো এটো দুটা সাইডত গুছি গল তো which tax is shared between center and state তো দিছে যে সেন্টাৰ আৰু ষ্টেটৰ মাজত কোনটো ট্যাক্স शेयर হয় কর্পোরেশন ট্যাক্স কাস্টম ডিউটি আর ইনকাম ট্যাক্স সারপ্লাস তো কোনটো হ'ব কাস্টম ট্যাক্স শেয়ার ট্যাক্স কোনটো হ'ব যে ট্যাক্স কি কৈছে which tax is shared between center and state center আৰু ষ্টেটৰ মাজত কোনটো ট্যাক্স শেয়ার হয় কর্পোরেশন ট্যাক্স কাস্টম ডিউটি ইনকাম ট্যাক্স আর সারচার্জ কোনটো হ'ব তো সেন্টার আৰু ষ্টেটৰ মাজত যেটো ট্যাক্স শেয়ার হয় হেতু হৈছে নট কর্পোরেশন ট্যাক্স আমি শেয়ার নকৰো সেন্টার আৰু ষ্টেটে কাস্টম ডিউটি শেয়ার নকৰো কিন্তু শেয়ার কৰো অকল কোনটো ইনকাম ট্যাক্স তো ইনকাম ট্যাক্সটো আমি কি কৰো সেন্টার আৰু ষ্টেটৰ মাজত আমি শেয়ার কৰো ঠিক আছে সেন্টার আৰু ষ্টেটৰ মাজত যেটো ইনকাম ট্যাক্স হয় ইনকাম ট্যাক্সটো আমি শেয়ার কৰো যাতে আমি কি কৰিব পাৰো আমি ডেভেলপমেন্ট কৰিব পাৰো আমি গ্ৰোথ আনিব পাৰো ইকোনমিক তো সেই কাৰণে আমি যেটো ইনকাম ট্যাক্স থাকে কাৰণ ইনকাম ট্যাক্সটো হাইয়েস্ট হয় ন ইনকাম ট্যাক্সটো হাইয়েস্ট হয় কাৰণ প্ৰত্যেকৰে ইনকামৰ ওপৰত ডিপেন্ড কৰি পেলাই আমি কি কৰো আমি ট্যাক্স কালেকশন কৰো ঠিক আছে তোমালোকে যদি কোনোবাই 10 লাখ টকা ইনকাম কৰে তাৰ ওপৰত তোমালোকে 10 লাখ টকা ট্যাক্স দিব লাগিব মানে 10 লাখ টকাৰ ওপৰত যেটো ট্যাক্স হয় ট্যাক্সটো দিব লাগিব কোনোবাই যদি 20 লাখ কোনোবাই 50 লাখ কোনোবাই তাৰ ওপৰতো ট্যাক্স পইচা ঘটি আছে তো তেওঁলোকে সেই পইচাটোৰ ওপৰত কি কৰিব লাগিব ট্যাক্স দিব লাগিব বুজি পালা তো ইনকাম ট্যাক্সটো আমি কি কৰো শেয়ার কৰো সেন্টার আৰু ষ্টেটৰ মাজত তো এইটো কোৱা নীতি আয়োগ ৰিপ্লেসড আৰবিআই প্ল্যানিং কমিশন ফাইনেন্স কমিশন এন্ড ইলেকশন কমিশন তো কোনে কাক ৰিপ্লেস কৰিলে নীতি আয়োগ ৰিপ্লেসড আৰবিআই কি কৈছে আৰবিআই প্ল্যানিং কমিশন ফাইনেন্স কমিশন আৰু ইলেকশন কমিশন তো নীতি আয়োগ কাক ৰিপ্লেস কৰিলে নীতি আয়োগ অহাৰ পিছত আমি কাৰ নাম নুশুনা হলো হেতু জানিলে হল আমি ইলেকশন কমিশন অফ ইন্ডিয়া এতিয়া শুনি থাকো কাৰণ ইলেকশন কমিশন অফ ইন্ডিয়াৰ কাম কি কন্ডাক্ট ইলেকশন হয়নে ইলেকশন কমিশন অফ ইন্ডিয়াৰ কাম কি যে অসমত বা ইন্ডিয়াত বা যত যিমান আমাৰ ইয়াত বডি আছে প্ৰত্যেকটো বডিৰ ইলেকশন কোনে কন্ডাক্ট কৰে ইলেকশন কমিশন অফ ইন্ডিয়াই মানে প্ৰেসিডেন্ট ইলেকশন হল ভাইস প্ৰেসিডেন্ট ইলেকশন হল এমএলএ এমপি সবৰে ইলেকশন কোনে কন্ডাক্ট কৰে ইলেকশন কমিশন অফ ইন্ডিয়া ফাইনেন্স কমিশনৰ কাম কি ফাইনেন্স কমিশনৰ কাম হৈছে যে আমাৰ ফাইনান্সিয়াল ইয়াৰত কি কাম হ'ব তেওঁলোকে চোৱা চিতা কৰে আৰবিআই কি আমি নুশুনা হৈ গলো নেকি তোমালোকে যিসকলে গুৱাহাটীত আছা তোমালোকে তো তোমালোকে শুনিছা যে আমাৰ ইয়াতে যিটো আৰবিআই অফিস ক'ত আছে আমাৰ ইয়াতে আৰবিআই অফিসটো আছে ক'ত জিৰখৰত তোমাৰ আমাৰ ষ্টেচনটো আছে তাৰ ফ্ৰন্টৰ ওচৰতে আৰবিআই অফিসটো আছে তোমালোকে দেখিছা আৰবিআই অফিসটো তো বাসি থাকিলে কি প্ল্যানিং কমিশন তো প্ল্যানিং কমিশন আহিয়ে তেওঁলোকে কাক ৰিপ্লেস কৰিলে নীতি আয়োগে প্ল্যানিং কমিশনক ৰিপ্লেস কৰিলে ঠিক আছে তো তেনেকৈ তোমালোকে আনসাৰ বিলাক উলিয়াব পাৰিবা which among the following is the renewable resources তো ইয়াৰ ভিতৰত renewable resource কোনটো হ'ব renewable resource মানে যাক আমি আকৌ ৰিউজ কৰিব পাৰো আকৌ বনাব পাৰো কোনটো হ'ব renewable resources কোনটো হ'ব which of the following is renewable resources যাক আমি আকৌ ৰিনিউ কৰিব পাৰো আমি কাক ৰিনিউ কৰিব পাৰো কোনটো হ'ব coal petroleum solar energy natural gas কোনটো আমি ৰিনিউ কৰিব পাৰো কোনটো which of the following is a renewable resources কোনটো আমি বাৰে বাৰে ইউজ কৰি থাকিব পাৰো is this coal is a renewable energy is coal is a renewable energy no
Coal to renewable energy no. Is petroleum renewable energy no. Is natural gas renewable energy no. তো বাসিলে কি সোলার এনার্জি তো সোলার এনার্জি কি কেতিয়া সূৰ্যটো বন্ধ হৈ নাযায় নহয় সূৰ্যটো যেতিয়ালৈকে থাকিব তেতিয়ালৈকে পোহৰ দিয়ে থাকিব যেতিয়ালৈকে গৰম দিয়ে থাকিব আজি কিমান গৰম গুৱাহাটীত হয় নহয় তো সোলাৰ এনাৰ্জি ইজ এ ৰিনিউৱেবল এনাৰ্জি The main objective of monetary policy is the objective of monetary policy objective ki so what is the objective of monetary policy objective ki what is the objective of monetary policy defense growth price stability population growth judicial reform The main objective of monetary policy is which of the following? Monetary policy কোনে উলিয়ায় RBI তো RBI কাম কি হ'ব পাৰে ডিফেন্সৰ লগত RBI ৰিলেটেড হ'ব পাৰে নেকি নোৱাৰে বেংকৰ কাম ডিফেন্সৰ লগত নহয় তো এইটো নহয় পপুলেশন গ্ৰোথৰ লগত RBI একো কাম নাই বেংকৰ কাম আছে নেকি যে কাৰ কিমান গ্ৰোথ হৈছে পপুলেশনৰ হয়তো আমাৰ বেংকৰ দৰকাৰ নাই জুডিশিয়াল ৰিফৰ্মত বেংকিংৰ একো হাতে নাই বাচিলে কি প্ৰাইস ষ্টেবিলিটি তো what is the main objective of monetary policy the main objective of monetary policy is price stability black money means what is the black money means foreign exchange reserve illegal unaccounted income tax revenue agricultural income তো black money তোমালোকে শুনিছানে black money তোমালোকে শিৱাজী দাস চিনেমাখন চাইছানে কোন আছে তাতে হিৰো ৰজনীকান্ত আছে নহয় তাতে কি কৰে তেওঁ গুৰে black money বিলাক উলিয়ায় হয় নহয় তাতে গুটেই যে black money বিলাক উলিয়ায় কি কয় যে শিৱাজী দাসৰ বছৰতে ডায়লগ আছে যে মামা इंडिया गरीब देश नहीं है यहाँ को गरीब होते जा रहा है और अमीर होते जा रहा है নহয় তো মানে কি আমাৰ ব্ল্যাক মানি তো লুকুৱাই ৰখা পইচা হয় ব্ল্যাক মানি মানে কলা ধন ব্ল্যাক মানি মানে কি কলা ধন আৰু কলা ধনটো কি হয় তো লুকুৱাই ৰখা পইচা হয় ঠিক আছে কলা ধনটো কি হয় লুকুৱাই ৰখা পইচা হয় তো এতিয়া হোৱাট ইজ ব্ল্যাক মানি কি হ'ব ভাই ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ নহয় নো ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভৰ লগত ব্ল্যাক মানি একো অৰ্থই নাই ব্ল্যাক মানি মানে হৈছে কি पैसा होता सबके पास है लेकिन दिखाता कोई नहीं सब छुपा के रखते हैं হয় নহয় তো ফরেন এক্সচেঞ্জ রিজার্ভ তো নহয় ট্যাক্স রেভিনিউ নহয় এগ্রিকালচারাল ইনকাম নহয় এগ্রিকালচারাল ইনকামই নহয় আমাৰ অসমত এগ্রিকালচার কিবা ইনকাম হয় নেকি নহয় আমি পাঞ্জাব নহয় যে আমাৰ ইয়াত বহুত পইচা আহিব কৃষকসকল আমাৰ ইয়াত ধনী নহয় ফাৰ্ষ্টতে আমাৰ ইয়াত কৃষকসকল কি হয় মধ্যবিত্তৰ তলত পৰিব কিন্তু পাঞ্জাবৰ যিসকল কৃষক আছে তেওঁলোক আপাৰ ক্লাছৰ মানে পুৰা তুমি তেওঁলোক মানে মিডল ক্লাছত নপৰে ঠিক আছে আপাৰ ক্লাছত তেওঁলোক কৃষক হয় তেওঁলোকৰ ওচৰত মাৰ্চেডিজ BMW যিমান দামী গাড়ী বিলাক ফাৰ্স্ট হ্যান্ড কোনে কিনে পাঞ্জাবৰ কৃষকসকলে কিনে পাঞ্জাবৰ ফাৰ্মাৰ বিলাকে কিনে কিন্তু আমাৰ অসমত কি হয় সেই তাৰ পৰা 2 নম্বৰ এটা সেকেন্ড হ্যান্ড বিলাক আমাৰ ইয়ালে আহে তো আমাৰ ইয়াত ফাৰ্মাৰৰ ওচৰত হাৰ্ডলি যদি এখন অল্টো আছে বহুত ডাঙৰ কথা আমাৰ ইয়াত ফাৰ্মাৰে কেতিয়াও BMW কিনিব নোৱাৰে কাৰণ আমাৰ ইয়াত হেতু নাই আমাৰ ইয়াত গ্ৰীণ ৰিভলিউশন হোৱা নাই আমাৰ ইয়াত যেটো আমাৰ ফাৰ্মিং সিস্টেম আমি ইমান ডেভেলপ নহয় আমাৰ ইয়াত মাটি নাই আমাৰ ইয়াত কৃষক বিলাকৰ ইমান পইচা নাই ঠিক আছে ফাৰ্মাৰ বিলাকৰ ইমান পইচা নাই যে তেওঁলোকে BMW কিনিব কিন্তু পাঞ্জাবৰ কথাটো বেলেগ পাঞ্জাবত এতিয়াও বহুতে মানে পাঞ্জাবত মানে তাত গ্ৰীণ ৰিভলিউশন হৈছে তো তাত বহুত পইচা তো ব্ল্যাক মানি ইজ ৰিলেটেড টু illegal unaccounted income যিবিলাকৰ ইনকামটো শ্ব নকৰে সেই শ্ব নকৰা পইচাখিনি যেনে হাসি ৰাখে তাকে কি বুলি কোৱা হয় ব্ল্যাক মানি বুলি কোৱা হয় the concept of poverty line is related to তো poverty line পঢ়াইছিলো মই মনত আছে poverty line ৰ কনসেপ্ট কোনটো হ'ব poverty line মই পঢ়াইছিলো poverty line ৰ কনসেপ্ট কোনটো হ'ব The poverty line is related to inflation, minimum consumption, expenditure, export-import ratio, fiscal deficit. Kundo poverty line inflation bujabo niki? Is poverty line indicate inflation? Is poverty line indicate minimum consumption, expenditure? Is it export or import or fiscal deficit? Which of the following is correct? তো ইয়াৰ পভাৰ্টি লাইন মানে কি এটা লাইন যিডাল লাইনৰ ওপৰৰ মানুহখিনি ৰিচ হয় তলৰ মানুহখিনি কি হয় পোৰ হয় তো এই লাইনডালে কি বুজাব যে এই মানুহখিনিয়ে খাবলৈ পাইছে এই মানুহখিনিয়ে খাবলৈ পোৱা নাই
তো কি হব ইনফ্লেশনৰ ইয়াত প্ৰশ্ন নাহে এক্সপোর্ট ইম্পোর্ট নাহে ফিস্কেল ডেফিসিট নাহে আহিব কি মিনিমাম কনজাম্পশন এক্সপেন্ডিচাৰ এই লাইনৰ ওপৰৰ মানুহখিনিয়ে কনজাম্পশন কৰিব পাইছে এই লাইনৰ তলৰ মানুহখিনিয়ে কনজাম্পশন কৰিব পোৱা নাই তো হেতু বুজাব তো পভাৰ্টি লাইনৰ আনসাৰটো কি হ'ব মিনিমাম কনজাম্পশন এক্সপেন্ডিচাৰ ঠিক আছে Which institution provides long-term credit for agriculture? So, which of the following institution provide agricultural loan for long term? Is it RBI, SEBI, NABARD, or LIC? Which of the following is correct? Which institution provides long-term credit for agriculture? Is it RBI? No, it is not RBI. Is it SEBI? No. Is it LIC? No. So which of the following is correct? This is NABARD, which provide long-term credit or long-term loan for agricultural purpose. ঠিক আছে? Which among the following is a feature of globalization? So which of the following is a feature of globalization? Globalization তলে কোনটো বুজায়? Is it trade restriction, free flow of capital, closed economy, reduction in technological transfer, technology transfer? তো তোমালোকৰ কাৰণে এই আনসাৰ প্ৰশ্নবিলাক উজুজু দেখিব পাৰা কিন্তু ইয়াৰ সলভ কৰি তোমালোক ফাটি যাব ঠিক আছে ইয়াৰ সলভ কৰিবলৈ টান আছে কাৰণ তোমালোকৰ 2 ঘন্টা তোমালোকে এনেকুৱা পেপাৰবিলাক সলভ কৰিব লাগিব 2 ঘন্টা তোমালোকে 100টা কোৱেশ্চন সলভ কৰিব লাগিব আৰু এইবিলাক প্ৰশ্ন তোমালোকৰ যত তত ভৰাই দিব এনেকুৱা নহব যে একেলগে সিৰিয়ালি দিব নিদিয়ে নো So which of the following is related to globalization? Trade restriction, free flow of capital, closed economy, reduction in technology transfer. কোনটো হ'ব ইয়াৰ আনসাৰ গ্লোবালাইজেশন মানে কি গ্লোবালাইজেশন মানে হৈছে গোটেই পৃথিৱীখনত দেখা দিয়া গোটেই পৃথিৱীখন এটা সৰু বস্তুত লৈ ঠিক আছে গোটেই পৃথিৱীখন এটা সৰু বস্তুত লৈ তো কি হ'ব ট্ৰেড ৰেস্ট্ৰিকশন নহয় ট্ৰেড ৰেস্ট্ৰিকশনৰ লগত গ্লোবালাইজেশনৰ কোনো লিংক নাই ক্লোজড ইকোনমি যদি হয় ক্লোজড ইকোনমি হলে কেতিয়াও গ্লোবালাইজেশন হ'ব নোৱাৰে ৰিডাকশন ইন টেকনলজি ট্ৰান্সফাৰ লো যদিহে টেকনলজি ট্ৰান্সফাৰ ৰিডাকশন আহি যায় তো তেতিয়া কি হ'ব গ্লোবালাইজেশন হ'ব নোৱাৰে তো কি হ'ব free flow of capital is related to globalization. The term twin deficit refers to which of the following is twin deficit? Twin deficit মানে কোনটো বুজায় revenue and fiscal deficit and current account deficit, trade deficit and budget surplus, primary deficit and capital deficit. Which of the following is related to twin deficit? Twin deficit কি হ'ব twin deficit which term related to twin deficit? Twin deficit মানে কি twin deficit মানে কি twin deficit revenue and fiscal deficit no fiscal deficit and current account deficit trade deficit and budget surplus primary deficit and capital deficit কি হ'ব ইয়াৰ আনসাৰটো twin deficit মানে কি হ'ব twin deficit মানে কি হ'ব revenue and fiscal deficit তো নহয় ঠিক আছে ট্ৰেডৰ লগত twin deficit একো primary deficit and capital deficit নহয় তো কি বাছিলে fiscal deficit and current account deficit তো তোমালোকে মনত ৰাখিবা যে twin deficitত কি দেখা পাও আমি fiscal deficit FD and current account deficit ঠিক আছে তো twin deficit মানে হৈছে fiscal deficit and current deficit যেতিয়া দেখিম আমি একেলগে তো হেতু কি বুলি কোৱা হ'ব twin deficit বুলি কোৱা হ'ব ঠিক আছে Which of the following is measured by the consumer price index CPI? So which of the following is measured by CPI? CPI কি কৰে হদিছে industrial growth, inflation at retail level, agricultural output and export growth. Which of the following is measured by the CPI? CPI কোনটো measure কৰে? CPI কোনটো দীপা আগৰৱাল কোনটো বি
কাৰ কোনটো আনসাৰ দিছা তুমি ইন্ডাস্ট্ৰিয়াল গ্ৰোথৰ আনসাৰ দিছা নে এটো বি Deepai কৈছা B which of the following is measured by consumer CPI কোনটো কয় industrial growth is CPI is for industrial growth no is it for agricultural output no is it for export good no আমি CPI পঢ়িছিলো মনত আছে তোমালোকৰ CPI কত হয় ৰিটেল প্ৰাইচৰ লগত CPI টো ইনক্লুড হৈ থাকে তো CPI কি হ'ব ইনফ্লেশন এন্ড at retail level CPI টো কাৰ লগত ৰিলেটেড হৈ আছে CPI to related হৈ আছে inflation at retail level ঠিক আছে এটো শুদ্ধ হৈছে দিপা তোমাৰ dumping in international trade means exporting goods at very low prices importing gold tax on export currency appreciation তো dumping মানে কি বুজায় international trade of dumping মানে কি বুজায় সুধিছে তো ইন্টারন্যাশনাল ট্রেড ও ডাম্পিং মানে কি বুঝায় সুধিছে ডাম্পিং ইন ইন্টারন্যাশনাল ট্রেড ডাম্প করা বুঝাইছে ডাম্প মানে কি আমি এৰি দিউ যে কাবাক হেটো হৈছে ডাম্পিং ইন ইন্টারন্যাশনাল ট্রেড কি বুঝায় ডাম্পিং এ exporting goods at very low price export আৰু import মানে কি import মানে অনা export মানে দিয়া importing gold tax on export currency appreciation কি হ'ব তো ইয়াৰ আনসাৰটো হ'ব exporting goods at very low price ইন্টারন্যাশনাল যেতিয়া ডাম্পিং শব্দটো ইউজ কৰে মানে আমি কিবা এটা বস্তু এক্সপোর্ট কৰিছো বহুত বেছি কম প্ৰাইসত তো হেতুকে আমি কি বুলি কও ডাম্পিং বুলি কও ঠিক আছে ডাম্পিং বুলি কও তো যেতিয়া আমি ডাম্পিং হ'ব বহুত বেয়া সিচুৱেচন ঠিক আছে তো এক্সপোর্টিং গুডস এট ভেরি লো প্রাইসেস বহুত বেছি কম পইচা যদি আমি কিবা এটা বস্তু এক্সপোর্ট কৰিছো হেতু কি বুলি কব হেতু কব দিপা হৈছে তোমাৰ 39A exporting goods at very low prices ওকে বাকি কিটা নহয় তো দুই এটা বস্তু তোমালোকৰ ডাইৰেক্ট APSC টো দি দিব পাৰে কাৰণ ইকোনমিক্সত তোমালোকৰ ইমান টান প্ৰশ্ন আহে ঠিক আছে ইকোনমিক্সত তোমালোকৰ এনেকে XYZ বুলি নাহে কিন্তু তোমালোকৰ আসাম হিষ্ট্ৰি হওক বা ইন্ডিয়ান হিষ্ট্ৰি হওক বা পলিটি হওক তাৰে তোমালোকৰ এবাৰ APSC XYZ কিবা কৰি হলো দিবই তোমালোকে দেখিবাই প্ৰশ্ন ঠিক আছে এইকিটা প্ৰশ্ন তোমালোকে দেখিবা 40 which among the following is not included in primary sector কোনটো নাহে বুলি সুধিছে fishing mining banking and agriculture which among the following is not included in the primary sector তলা কোনটো নাই সুধিছে primary sector fishing mining banking and agriculture primary sector কোনটো নাই agriculture নহয় fishing নহয় mining আৰু থাকিলে কি banking তো কি হয় সার্ভিস হয় ঠিক আছে তো ব্যাংক তো টারসারিত পৰে তো banking তো কি হয় banking তো তোমাৰ primary sectorত নপৰে which of the following is full form of SDR in the IMF তো IMF ত থকা SDR মানে তাৰ full form তো দিছে what is the full form of SDR in IMF তো full form আমি সকলোৱে জানো কিন্তু আমি হৈছে দিপা banking তো IMF ৰ তাত যেটো আছে বস্তু SDR হে SDR ৰ ফুল ফর্ম তো কি হৈছে what is the full form of SDR in the IMF IMF ত থকা SDR ৰ ফুল ফর্ম তো কি হৈছে social debt reserve system deposit ratio state development rights or special drawing rights তো তোমালোকে তো SDR নাজানিব পাৰা বা কিছুমানে জানিব পাৰা তো নজনাখিনিৰ কাৰণে মই কৈছো যে SDR মানে হৈছে
SDR মানে হৈছে special drawing rights তো মুখস্থ কৰি লবা তো what is the full form of SDR in IMF this is special drawing rights. The full form of SDR is special drawing rights which included in IMF. Okay. Which committee recommended GST in India? So GST kuna India recommend korisile. Which committee recommended GST in India? Kelkar committee, Sarkaria committee, Balwant Rai committee, Narasimha committee. So which committee recommended GST in India? Deepa ki hobo? Sarkaria commission তোমালকে শুনিছা পলিটি তোমালকে পঢ়িছা Sarkaria commission Balwant Rai Mehta commission পঢ়িছা তোমালকে Narasimha commission পঢ়িছা এবিলাক পলিটিৰ লগত ৰিলেটেড তো বাসিলে কোনটো বাসিলে অকল এটাই কেলকাৰ কমিটি তো GST is recommended by কেলকাৰ কমিটি ঠিক আছে তো GST is recommended by কেলকাৰ কমিটি ওকে তো GST recommended by কারণ তোমালকে এটা পলিটি পঢ়িছা এটা পলিটিৰ লগত ৰিলেটেড হয় পলিটি. So all these committees related to polity. Only remaining committee Kelkar is related to GST which recommended GST in India. Make in India initiative mainly focused on agricultural export, manufacturing sector, tourism only, banking reform. So make in India. Make in India. Kunto hobo make in India. Make in India initiative kunto hobo agricultural export tourism only banking reform no it is only for manufacturing sector to making India কাক mainly focus করা হয়েছিল manufacturing sector তো লিখাই আছে make in India India খন বনাব লাগে তো India খন কেনেকে বনাব যেতিয়া আমি নিজৰ manufacturing sector to improve কৰিম তেতিয়া নিজৰ manufacturing sector to improve কৰিম তো তেতিয়াই কি হ'ব তেতিয়াই আমাৰ India খন আৰু বেছি ডেভেলপড হ'ব তো সেই কাৰণে আমাৰ কি হ'ব manufacturing sector আমি বেছিকে ধ্যান দিলু. Which among the following causes appreciation of Indian rupees? Which among the following causes appreciation of Indian rupees? Increase in import, increase in foreign investment inflow, rise in fiscal deficit, increase in inflation. কোনটো হ'ব ইয়াৰ আনসাৰটো হৈছে দীপা হৈছে Which of the following causes appreciation of Indian rupee? Increase in import, increase in foreign investment inflow, rise in মানে কি কৈছে যে আমাৰ ইন্ডিয়ান রুপিজৰ যেটো মানে মহত্ব বা যেটো অকাৰ এটো অকাটো কেতিয়া বাঢ়িব সহজতৰ হেতু আৰু ঠিক আছে যে কেতিয়া তাৰ ভ্যালুটো বাঢ়িব কেতিয়া বাঢ়িব ভ্যালুটো যেতিয়া increase in foreign investment inflow যেতিয়া increase in foreign investment inflow হ'ব তেতিয়া কি হ'ব আমাৰ appreciation of Indian rupee হ'ব ঠিক আছে বুজি পালা Which organization decides the repo rate in India? So repo rate in India is decided by which of the following company, following organization? Is it Finance Commission, Monetary Policy Committee, SEBI, Niti Aayog? Eto ekdom easy. Eto তোমালোকে পাইবা বলে মোৰ বিশ্বাস। HY74XU B দিছা okay তো সেবি কোনে কৰে সরি রেপো রেট কোনে কৰে মনিটারি পলিসি কমিটিয়ে কৰে ঠিক আছে তো তোমালকে জানাই একদম ইজি প্রশ্ন হয় এটো মনিটারি পলিসি কমিটি the term current account deficit is related to CAD is related to which of the following organization CAD government budget banking transaction balance of payment and inflation rate Deepa Idisa B HY74X2U তোমার নামটো কি HY74 কি নামটো কারেন্ট অ্যাকাউন্ট ডেফিসিটত কোনটো থাকিব কোনটো কারেন্ট অ্যাকাউন্ট ডেফিসিট রিলেটেড টু হুইচ অফ দা ফলোইং গভর্নমেন্ট বাজেট ব্যাংকিং ট্রানজাকশন ব্যালেন্স অফ পেমেন্ট এন্ড ইনফ্লেশন রেট কি হবে
তো এইটো আমাৰ হ'ব ব্যালেন্স অফ পেমেন্ট। তো কারেন্ট অ্যাকাউন্ট ডেফিসিটত কি থাকিব আমাৰ ব্যালেন্স অফ পেমেন্ট থাকিব, ঠিক আছে। ব্যালেন্স অফ পেমেন্টত আমি কোন ৰিলেটেড হ'ব এইটো কারেন্ট অ্যাকাউন্ট ডেফিসিটৰ লগত, ওকে। Which of the following is non-tax revenue? তলৰ কোনটো non-tax revenue হয় বুলি সুধিছে? GST, income tax, dividend from PSU or excise duty। তাৰ কোনটো tax revenue নহয় বুলি সুধিছে? কাৰ পৰা আমি tax নলওঁ সুধিছে? Is it GST is indirect tax? হয় নহয়? GST is indirect tax? Is or not? Yes, GST is indirect tax, income tax is direct tax, excise duty tax, and dividend from PSU is not a tax. Okay, Priyanka. So dividend from PSU is not a tax revenue. Okay. So dividend from PSU is not a tax, directly not a tax. It is not a tax. ঠিক আছে। তো অকল GST to tax হয়, বাকি GST, income tax আৰু excise to tax হয়, কিন্তু dividend from PSU is not a tax. Which of the following is the largest source of revenue for states in India? তো স্টেটৰ কাৰণে আটাইতকৈ লাৰ্জেষ্ট ৰেভিনিউ সোৰ্স কি কি? কাস্টম ডিউটি, কৰ্পোৰেচন টেক্স, SGST, এক্সপোর্ট ডিউটি। Which of the following is the largest source of income for the state? Largest source of income from the state. Which of the following is the largest source of income of the state? Is it custom duty, corporation tax, SGST, export duty? কোনটো হয়? তোমালোকে গম পোৱা কি হ'ব? SGST, ঠিক আছে। তো স্টেটৰ কাৰণে লাৰ্জেষ্ট সোৰ্স ফৰ tax revenue is the SGST. Okay. Forex reserve includes, তো forex reserve কোনখিনি থাকিব? Gold only, foreign currency asset only, gold, SDR, foreign currency asset, Indian rupee deposit only. Which of the following is related to forex reserve? Which of the following is related to the forex reserve? Forex reserve কোনটো থাকিব? দীপা 47C। Okay, 47 হৈ গল দীপা, 48 হৈ গল, 49 লৈ আহিলো। এইটা তোমালোকে পাৰিবা, মনৰ মোৰ বিশ্বাস আছে, উজু হয় কিটা। 49 টো কোৱা দীপা, প্ৰিয়ংকা কোৱা, 49 টো কোৱা। Forex reserve কোনটো হয়? Forex reserve, is it gold only, foreign exchange only, foreign currency only, Indian rupee only? No. তো ফরেক্স যেটো আমাৰ ৰিজাৰ্ভ হয়, ফরেক্স ৰিজাৰ্ভত কি থাকে? আমাৰ গোল্ড থাকিব, SDR থাকিব, ফরেন কারেন্সি সব থাকিব ইয়াতে, ঠিক আছে। তো ফরেক্স ৰিজাৰ্ভত কি হয়? ফরেক্স ৰিজাৰ্ভত আমাৰ প্ৰত্যেকটো বস্তু থাকিব, অনলি এটা নহয়, ঠিক আছে। ফরেক্স এক্সচেঞ্জত ফরেক্স ৰিজাৰ্ভত এটা থাকিব গোটেইকেইটা। তো দিস ইজ দ্য লাষ্ট কোৱেশ্চন অফ দ্য সেশন, লাষ্ট বাট নট দ্য লিষ্ট, ঠিক আছে। তো এইটো কোৱেশ্চন শেষ হোৱাৰ লগে লগে আমাৰ ইকনমিক্সৰ কাৰেন্ট এফেয়াৰ ইকনমিক্সৰ ক্ৰেশ কোৰ্সৰ যেটো কোৰ্স আছিলে, কোৰ্সটো শেষ হ'ব। আৰু আশা কৰো তোমালোকে যিখিনি আমাৰ লগত পঢ়িলা ইমান দিনে ইকনমিক্সৰ, সেইখিনি পৰাই আহক APSC আৰু আহিব। তোমালোকে খালি চকু, কাণ, নাক, মুখ সব খোলা ৰাখি পেপাৰখন কৰোতে তোমালোকৰ সলভ হৈ যাব, ঠিক আছে। তো এইটো মোক আনসাৰটো দি দিয়া। ম্যাক্সিমাম ইন্ডাস্ট্ৰিয়েলাইজেশন ক'ত গল? Which among the following best indicate sustainable development? The sustainable development কোনটো হ'ব? Sustainable development ৰাৰু পুইমনা তোমাক আগত লগ পাইছিলো ন সিজেটৰ ক্লাছত? তুমি হেগৰাগী হয়নে নহয় বাৰু? 50 বি দিছা কোনোবাই? অম্বৰ চক্ৰৱৰ্তী। ৰাৰু পূৰ্ণিমা তুমি সিজেটৰ গৰাকী হয়নে? Okay, Priyanka B সবে বি দিছা, আম্বাৰ চক্ৰৱৰ্তী বি, হিয়া বি, দীপা কি কবা? তো sustainable development based indicates the maximum industrialization, balanced economic growth with environmental protection, unlimited use of natural resources, growth without regulation. So sustainable development মানে হৈছে, sustainable development মানে কি? যে আমি ইকনমিটো ভালদৰে চলাই আমি এনভায়ৰনমেন্টক কেনেকৈ প্ৰটেকশন দিও। তো হেতু হ'ব কি?
Best example of sustainable development. The best example of sustainable development কি হ'ব? Balance the economic growth with environmental protection. ঠিক আছে, বুজি পালা? তো এতিয়া ইয়াতে আমাৰ গোটেই সেশনটো শেষ হৈছে। আমাৰ 50টা সেশন হৈ গ'ল, 50টা কোৱেশ্চন আমি দি দিলো আৰু বাকি আমাৰ এপত আছে, বাকি কোৱেশ্চনবিলাক তোমালোকে তাত আহি পেলাই তোমালোকে এটেম্প কৰিব পাৰিবা। ঠিক আছে, তো বেষ্ট অফ লাক ফৰ ইউৰ APSC Prelims 2025 CCE। যিসকলে দিবা তো ভালকে দিবা, যিসকলে দিবা ভালকে দিবা, যিসকলে নতুনকে আহিছা তো তোমালোকে পঢ়া আমাৰ লগত, এনজয় কৰা, ভালদৰে পঢ়া। আকৌ আমি লগ পাম বেলেগ এটা ক্লাছত। ঠিক আছে, তো তেতিয়ালৈকে বেছিকে পঢ়া, বেছিকে বুজা। বাই বাই। অ'কে।